নকল খুনৰ বেপাৰৰ আৰত আছে বহু ভব্য গব্য ব্যক্তি তাৰ লগত বহুত মানুহ আছে এইটো আমি গম পাইছোঁ আনফৰ্চুনেটলি বহুত মানুহ হ'ব পাৰে আমাৰ ছ'চাইটিৰ বেলেগ বেলেগ যিটো আমাৰ ছ'চাইটিৰ বেলেগ বেলেগ পাৰ্ট আছে তাত দিয়া বহুত মানুহ অলৰেডি গম পাইছোঁ অলপ শ্বকিঙো পাইছোঁ বেলেগ বেলেগ বৃত্তিৰ লগতে জড়িত ব্যক্তিয়ে পৰীক্ষাভাৱে সহায় কৰে নকল খুনৰ ব্যৱসায়ত মানুহ যাৰ ইণ্টাৰেষ্ট আছে তাক প্ৰমোট কৰি আছে প্ৰটেক্ট কৰি আছে আইডিয়া দি আছে এনেকুৱা বহুত মানুহ আছে এছ পি আনন্দৰ লাভ কৰিছে এনে মুখা পিন্ধি থকা ব্যক্তিৰ সম্ভেদ যেনে আমি ক'লো চাইড লাইনত বহুত মানুহ আছে বেলেগ বেলেগ মুখ ধৰি চেহেৰা বনাই ঘূৰি আছে এনে ব্যক্তিৰ বিৰুদ্ধেও চলিব অভিযান তাৰ লগত বহুত মানুহ আছে সেইটো আমি গম পাইছোঁ আনফৰ্চুনেটলি বহুত মানুহ হ'ব পাৰে আমাৰ ছ'চাইটিৰ বেলেগ বেলেগ যিটো আমাৰ ছ'চাইটিৰ বেলেগ বেলেগ পাৰ্ট আছে তাত দিয়া বহুত মানুহ অলৰেডি গম পাইছোঁ অলপ শ্বকিঙো পাইছোঁ কি কোন কোনে তাত ইনভল্ভ আছে তো ডেফিনেটলি মানুহ যাৰ ইণ্টাৰেষ্ট আছে তাক প্ৰমোট কৰি আছে প্ৰটেক্ট কৰি আছে আইডিয়া দি আছে এনেকুৱা বহুত মানুহ আছে তো সেইটো ভাঙিব লাগে এইটো আশে পাশে যে আছে তাৰ লগত আমি আগে কথা পাতি লওঁ আমি বুজি লওঁ ভালকৈ কে কে কেনেকৈ চলি আছে দেন উই উইল অপাৰেশ্যন যিটো আমি চাইড লাইন অপাৰেশ্যনটো যিটো আছে যোনে তাৰ লগত ইনভল্ভ আছে আমি ইনফেক্ট আপিল কৰিম কি যোনে চাইড লাইন আছে সেইটো জানে কোনে কোনে পইচা খাইছে এইটো নিজে নিজে আহি কৈ দিলে নিজে নিজে আহি অলপমান ৰাস্তাটো দেখাই দিলে উই উইল ৰিয়েলি এপ্ৰিচিয়েট দেট যোনে আমি ক'লোঁ চাইড লাইনত বহুত মানুহ আছে বেলেগ বেলেগ মুখ ধৰি চেহেৰা বনাই ঘূৰি আছে কি আমি তো ভাল মানুহ বাট আমিও গম পাইছোঁ এতিয়া অলৰেডি আৰম্ভ কৰিছে বহুত মান দেখিব ডায়েৰী সব সৰু সৰুকৈ ডায়েৰী আমাক পাব্লিক দি গৈছে সবাত নাম আছে কি কোন কোন আছে কি প্ৰফেশ্যনত আছে কি আছে এনেকৈ ডায়েৰী ডায়েৰীত আমাৰ বহুত মান বস্তু পাইছোঁ আমি আশা কৰোঁ কি সেইসব যিমান চাইড লাইন মানুহ আছে যোনে ভাবে কি আমিতো চাইডত আছোঁ মই চকুত নপৰিম তো আমি সকলক কিন্তু সেইটো আমাৰ পুলিচ যি আছে লখিমপুৰ পুলিচ সকলক লৈ আহিব আনহাতে নকল সোণ আৰু নকল টকাৰ লোভত পৰি জড়িত হোৱা ব্যক্তিসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব এছ পি আনন্দ মিশ্ৰ এর বিকল্পটো কি হ'ব পাৰে কিন্তু গাঁৱত যেনে বহুত ইউথ আছে তাকে একটা বিকল্প অকুপেশনৰ ফালেও লৈ যাব লাগে তো সেইটো কাৰণে একটা প্যারালালি একটা কাউন্সেলিংও চলিব লাগে সো দ্যাট কি সেই ধান্দাটো এৰি দিলে কি ধান্দা কৰিব বাট ম্যাক্সিমাম যেতিয়া আমি ব্যাকগ্রাউন্ড চেক কৰি আছোঁ কি লালচ আছে যিটো গ্রিডি ম্যান তার ডাঙৰ ডাঙৰ পুখুৰী আছে মানে কোটি কোটি টাকা কমাই আছে তেতিয়াও সেইটো কৰি আছে তো এইসব মানুহতো মানে ক্রিমিনাল মাইন্ড এইটো এই নাই কি কাম নাই সেইকাৰণে কৈ আছে সেইটো লালচ আছে সেইকাৰণে কৰি আছে তো সেইটো এটা বেলেগ ব্যৱস্থা কৰিব লাগে তেনেকুৱাই চলি আছে ব্যুৰো ৰিপৰ্ট লখিমপুৰ টুডে